বন্ধু অকল আজি মই নতুন চেলেঞ্জাৰ লৈছো নতুন চেলেঞ্জ এটা লৈ আহিছোঁ চেলেঞ্জটো হৈছে আপোনালোকে দেখিব পাৰিছে চাৰিজনৰ ভিতৰত চবকে কঁকালত বন্ধা হৈ আছে ঠিক আছে সিহঁতৰ চেলেঞ্জটো এনেধৰণে হ'ব কি আপোনালোকে দেখিব পাৰিছে তেলৰ বটল এটা দিয়া হৈ আছে ঠিক আছে প্ৰতিজনৰ সন্মুখত এটা এটা তেলৰ বটল দিয়া হৈ আছে যোনটো আমাৰ খেলুৱৈ চাৰিজনৰ ভিতৰত যোনজন তেলৰ বটলটো উঠাব পাৰিব তাকে উইনাৰ হয় ঠিক আছে বেছি পলম নকৰি খেলখন ষ্টাৰ্ট কৰি দিওঁ আপোনালোকে যদি ভাল লাগে লাইক ছাবস্ক্রাইব কৰি দিব ঠিক আছে পয়সা লৈ লম না আমাৰ এই খেলখনত আপোনালোকে দেখিব পাইছে এই ল'ৰাজনে ধুনীয়াকৈ আমাৰ খেলৰ যিটো আমাৰ চেলেঞ্জ আছে খেলৰ লগত উঠাব পাৰিলে বাকী কেইজনক আপোনালোকে দেখিব পাইছে যেনে কেইজনৰ পৰা মাগৰি পৰিছে বহুত ইণ্টাৰেষ্টিং হয় ঠিক আছে আমি গিফ্টকে বিক্ৰী কৰি দিছোঁ বন্ধুসকল আমাৰ যিটো ৰচাতলা খেলখন আছিলে সেইখন আমাৰ এজন দিনা আছিলে ল'ৰাজন ঠিক আছে মণি বেগম আলি আলি আমি তাক গিফ্টটো কৰি আছোঁ আমাৰ তালিটো ভাল লাগিছে